হেই গাইছ, আমি আহি গ'লোঁ আৰু এটা নতুন ভিডিঅ' লৈ। ভিডিঅ'টো চাই থাকক শেষলৈকে। হেই গাইছ, চাওক আবেলিৰ ভিউ। আমি আহিছোঁ গোটেইবিলাক মিলি অলপ আবেলিৰ সময়ত ফুৰিবলৈ। চাওক গাইছ, ইমান পানী চাওক। চাওক ভিডিঅ'টো এয়া হ'ল আমাৰ অসমৰ বানপানী। হেই গাইছ, ভিডিঅ'টো ইয়াতে সমাপ্ত কৰোঁ। ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব, চাবস্ক্ৰাইব কৰিব।